পাটৰৰ ভৰিতে এক ব্ৰেকিং নিউজ বিকি প্ৰসাদ গুপ্তাৰ জামিন মঞ্জুৰ কৰা হৈছে পিআৰ বন্ডৰ জামিন মঞ্জুৰ কৰা হৈছে বিকি গুপ্তাৰ কামৰূপ সিজিএম আদালতে মঞ্জুৰ কৰিছে জামিন আদালতত আৰক্ষীৰ দুখ স্বীকাৰ আদালতত উপস্থিত আছিল থানাৰ ওসি আৰু আইও ঘটনা জড়িত সকলোৰে বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা অন্য পাঁচ গৰাকী আৰক্ষীকো দিয়া হৈছে সমন আৰু পল্টন বজাৰ আৰক্ষীয়ে ফাইনেল ৰিপৰ্ট দিলে দুখমুক্ত হ'ব বিকি গুপ্তা বিকি গুপ্তা ইতিমধ্যে আমি জনাইছোঁ যে বৰ্তমান জামিন মঞ্জুৰ হৈছে বিকি গুপ্তাৰ পিআৰ বন্দোৱা জামিন মঞ্জুৰ কৰা হৈছে বিকি গুপ্তাৰ কামৰূপ সিজিএম আদালতে ইতিমধ্যে জামিন মঞ্জুৰ কৰিছে আৰু আদালতত ইতিমধ্যে আৰক্ষীৰ দুখ স্বীকাৰ হৈছে যিহেতু আৰক্ষীয়ে এনেদৰে গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিছিল বিকি গুপ্তাক আৰু ৰাজপথত পত্নী আৰু কণমানী সন্তানৰ সন্মুখতেই এনেদৰে বিকি গুপ্তাক প্ৰহাৰ কৰিছিল কৰ্তব্যৰত আৰক্ষীয়ে যান বাহন শাখাৰ আৰক্ষীয়ে যাৰ ফলত দুগৰাকীকৈ আৰক্ষী কনিষ্টবলক ইতিমধ্যে নিলম্বন কৰা হৈছিল আৰু ইতিমধ্যে এগৰাকীক ৰিজাৰ্ভ ক্লোজ কৰা হৈছিল ইতিমধ্যে ঘটনাৰ জড়িত সকলোৰে বিৰুদ্ধে ব্যৱস্থা লোৱা হ'ব বুলি জানিব পৰা গৈছে আন পাঁচগৰাকী আৰক্ষীকো দিয়া হৈছে সমন পল্টন বজাৰ আৰক্ষীয়ে ফাইনেল ৰিপৰ্ট দিলেই দুখমুক্ত হ'ব বিকি গুপ্তা গুপ্তাৰ কাৰণে আমি বেল পিটিশ্যন ফাইল কৰিছিলোঁ আৰু অনাৰেবল কোৰ্টে আমাৰ হিয়াৰিং শুনাৰ পিছত তেওঁক পি আৰ বণ্ডত ৰিলিজ কৰাৰ কাৰণে নিৰ্দেশ দিছে আৰু আজিৰ ভিতৰত তেওঁ জেলৰ পৰা আমাৰ ধৰি দিছে কণ্ডিশ্যন একো নাই একো নাই আৰু থানাৰ পৰা অ' চি আৰু আই অ' আজি প্ৰেজেণ্ট আছিলে তেওঁলোকে ইনভেষ্টিগেশ্যনৰ কথাখিনি কোৰ্টত কৈছে আৰু বিকি গুপ্তা যে ইনভল্ভ নাই আৰু তেওঁক আননেচেচাৰি তেওঁক এৰেষ্ট কৰিছে সেই বিষয়ে কোৰ্টক তেওঁলোকে জনাইছে আৰু উইদিন শ্বৰ্ট পিৰিয়ডত মানে কেছটো এফ আই আৰ ছাবমিট কৰিব মানে আৰক্ষী ফালৰ পৰা কোৱা হৈছে সম্পূৰ্ণ নিৰ্দোষী আছিল নিৰ্দোষী হয় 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 আৰু সেইটো অনাৰেবল কোৰ্টৰে মানে এইটো আমাৰ যিটো আমি এখন এফ আই আৰ দিছিলোঁ 152 পল্টন বজাৰ সেইটো কেছত ষ্টেটাছ ৰিপৰ্ট কল কৰিছোঁ আৰু যিকেইজন মানুহ ইনভল্ভ আছিলে তেওঁলোকৰ আইডেণ্টিফিকেশ্যন হোৱা বুলি কৈছে অনাৰেবল কোৰ্টত আৰক্ষীয়ে মানে দুখটো স্বীকাৰ কৰিছে হয় আৰক্ষীয়ে স্বীকাৰ কৰিছে যে পুলিচৰ মানুহ ইনভল্ভ আছিলে তেওঁলোকক আইডেণ্টিফাই কৰা হৈছে আৰু তেওঁলোকক অলৰেডি চামন ইছ্যু কৰিছে ছাসপেণ্ড কৰাটো এইটো কৈছে মানে জলদি এৰেষ্ট কৰাটো মই সেইটো চাব বিচাৰোঁ আৰু এইখনৰ কথা অধিক জনাব আমাৰ সাংবাদিক ভাস্কৰ হাজৰিকা ভাস্কৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইতিমধ্যে বিকি গুপ্তাৰ জামিন মঞ্জুৰ হৈছে আৰু পাঁচগৰাকী আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ইতিমধ্যে ঘোষণা কৰা হৈছে ভাস্কৰ চাওক যোৱাকালি যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে কৈছিলে যে সসন্মানে আচলতে তেওঁক ঘূৰাই অনা হ'ব কাৰণ যিহেতু গোটেই ঘটনাটো যান বাহন শাখাৰ এডিচিপিক দায়িত্ব দি আছিলে তেওঁ আচলতে তদন্ত কৰিছিল আৰু তদন্তত ওলাইছিলে যে সেয়াত আচলতে তেওঁ ভুল নাছিলে সেই বিকি গুপ্তাৰ সেয়া স্পষ্ট হৈ পৰিছিল আৰু তাৰ পাছতে আমি দেখিবলৈ পাইছিলোঁ আজি তেওঁক দুখমুক্ত কৰা হয় কাৰাগাৰত আই চি আৰু অ' চি যায় তেওঁলোকক আচলতে তেওঁলোকে তাত যোৱাৰ পাছত তেওঁলোকক কোৰ্টত বা আদালতত তেওঁলোকৰ যি মৌখিক যি ভাষ্য সেই প্ৰদান কৰে তেওঁলোকে স্পষ্টভাৱে কয় যে আচলতে বিকি গুপ্তাৰ কোনো ধৰণৰ দুখ নাছিল আৰু তাৰ পাছতে দুখমুক্ত হিচাপে ঘোষণা কৰা হয় বিকি গুপ্তা আৰু আজিয়েই তেওঁক আদালতৰ পৰা মুক্তি দিয়া হ'ব আৰু লগতে যেতিয়া এফ আই আৰ কপি দাখিল কৰিব আচলতে গোটেই ঘটনাটো বা গোটেই গোচৰটো আচলতে নিষ্পত্তি হ'ব বুলি ইতিমধ্যে যি অধিবক্তা সেই অধিবক্তাগৰাকীয়ে জানিব দিয়ে ভাস্কৰ তিনিটা দিন উগলি গ'ল এই ঘটনাৰ বিকি গুপ্তাক যিহেতু থানাতে ৰখা হৈছিল নে কেনেধৰণে তেওঁৰ বিৰুদ্ধে কি ব্যৱস্থা লোৱা হৈছিল বা কেনে কিয় ৰখা হৈছিল চাওক ইতিমধ্যে যিদিনাখন ঘটনাটো সংঘটিত হৈছিল সেয়া ইতিমধ্যে সকলোৱে দেখিছে কাৰণ যদিহে আচলতে কোনো সচেতন ব্যক্তিগৰাকীয়ে ভিডিঅ' নকৰিলেও হয়তো সেই ঘটনা পোহৰলৈ নাহিল হয় কাৰণ সেই ব্যক্তিগৰাকীয়ে ভিডিঅ' কৰি থৈছিল আৰু যাৰ ফলত গোটেই ঘটনাটো আচলতে পোহৰলৈ আহিল আৰু তাৰ পাছতেই আজিৰ তাৰিখত বা মুখ্যমন্ত্ৰীগৰাকীয়েও স্পষ্টভাৱে কথা যিহেতু গোটেই ঘটনাটো গম পালে যে আচলতে বিকি গুপ্তাৰ কোনো দুখ নাই তাৰপিছত তেওঁ কৈছিল যে এয়া তেওঁক সসন্মানে ঘূৰাই দিয়া হ'ব আৰু সেয়াই হ'ল আৰু আজি আদালতত তেওঁক দোষমুক্ত কৰা হ'ল আৰু তেওঁক সসন্মানে আচলতে আজি ঘূৰাই দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰু বাকী যিগৰাকী আৰক্ষী তাত উপস্থিত আছিল তেওঁলোকৰ বিৰুদ্ধে সমন দিয়া হৈছে ভাস্কৰ যিহেতু আৰু আন পাঁচজন
যেটো আৰক্ষী লোক আছে লগতে তেওঁলোকলৈও যেটো সমন দিয়া হৈছে ইতিমধ্যে তেওঁলোককো মাতি পঠোৱা হ'ব তেওঁলোকক সমন দিয়া হ'ব আৰু হয়তো তেওঁলোকেও নিৰ্দিষ্ট ৰেখত হাজিৰ হ'ব লাগিব কাৰণ তেওঁলোককো তেওঁলোকৰ পৰা ভাষ্য সংগ্ৰহ কৰা হ'ব কাৰণ তেওঁলোকে যে ভিডিঅ'টো স্পষ্ট হৈ আছিল তেওঁলোকে কেনেদৰে পিটিছিলে গতিকে গোটেই বিষয়টো আচলতে আৰক্ষী যিখন বৰপতা সেই বৰপতাৰ তথা পোহৰলৈ আহিলে গতিকে পৰৱৰ্তী সময়ত দেখা যাব কি আন পাঁচগৰাকী আৰক্ষীৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে নিশ্চয়কৈ ভাস্কৰ ধন্যবাদ জনাইছোঁ আপোনালৈ আৰু ইতিমধ্যে সেই পাঁচগৰাকীকৈ আৰক্ষীৰ বিৰুদ্ধে ইতিমধ্যে সমন জাৰি কৰা হৈছে যিসকলে সেই ঘটনাৰ সেইদিনাখন জড়িত হৈ আছিল আৰু ইতিমধ্যে বিকি গুপ্তা যিগৰাকী আৰোহী কেনেদৰে মাৰপিট কৰা হৈছিল ৰাজপথতেই আৰু সেইগৰাকী ইতিমধ্যে বিকি গুপ্তা দোষমুক্ত হৈছে আদালতত ইতিমধ্যে জামিন মঞ্জুৰ হৈছে বিকি গুপ্তাৰ আৰু পল্টন বজাৰ আৰক্ষীয়ে ফাইনেল ৰিপৰ্ট দিলেই দোষমুক্ত হ'ব বিকি গুপ্তা কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে এই ঘটনাৰ জড়িত আন পাঁচগৰাকী আৰক্ষী যিসকল এই ঘটনাত জড়িত হৈ আছিল সেই তেওঁলোকৰ বিৰুদ্ধে ইতিমধ্যে সমন জাৰি কৰা হৈছে আৰক্ষীকো দিয়া হৈছে সমন আৰু বিকি গুপ্তাৰ জামিন মঞ্জুৰ হৈছে।